ফটোগ্ৰাফী কোনে ভাল নাপায়? আজিকালি 3-4 বছৰীয়া শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধ বয়সৰ লোকলৈ সকলোৱে ফটোগ্ৰাফীক প্ৰাধান্য দিয়া দেখিবলৈ পোৱা যায়। ফটোগ্ৰাফী এক আকৰ্ষণীয় নিচা, লগতে পেচা। প্ৰায় 1800 শতিকাৰ পৰাই মানৱ জীৱন তথা সমাজ জীৱনত ফটোগ্ৰাফীয়ে গুৰুত্বপূৰ্ণ স্থান দখল কৰি আহিছে। বিশ্বৰ আন ঠাইৰ দৰে অসমতো ফটোগ্ৰাফী পেচাটোৱে আন পেচাৰ দৰে জনপ্ৰিয়তা লাভ কৰিছে। সেয়া প্ৰেছ ফটোগ্ৰাফী, ফেশ্বন ফটোগ্ৰাফী বা অন্য বিষয়ৰ ফটোগ্ৰাফীয়েই নহওক কিয়, আজিকালি ফটোগ্ৰাফী কৰিও সমাজত নিজৰ স্থানৰ লগতে নিজৰ পৰিয়ালৰো ভালদৰে ভৰণ পোষণ কৰিব পাৰি। অসমত বিশেষকৈ প্ৰেছ ফটোগ্ৰাফীৰ লগত জড়িত ব্যক্তি বহুত আছে, কাৰণ এই ক্ষেত্ৰত সংস্থাপন পোৱাটোও তেনেই সহজ। আমাৰ অসমত যথেষ্ট সংখ্যক বাতৰি কাকত থকাৰ বাবে প্ৰেছ ফটোগ্ৰাফী জনপ্ৰিয়। কিন্তু প্ৰেছ ফটোগ্ৰাফী কৰিবলৈ যথেষ্ট সাহস ধৈৰ্যৰ প্ৰয়োজন, কাৰণ দেখা যায় প্ৰেছ ফটোগ্ৰাফী কৰিবলৈ দুৰ্গম বিপদজনক ঠাইলৈও যাবলগীয়া হয়, আৰু কেতিয়াবা ফটোগ্ৰাফাৰসকল যথেষ্ট বিপদৰ সন্মুখীন হোৱাও দেখা যায়। কিন্তু যিসকলে এনেকুৱা বিপদ নেওচি আমাৰ সমাজ ব্যৱস্থাৰ প্ৰকৃত স্বৰূপ আমাৰ সন্মুখত উদঙাই দিয়ে, তেওঁলোকে প্ৰশংসাৰ যোগ্য। বৰ্তমান অসমৰ এনে কেইবাজনো সুদক্ষ ফটোগ্ৰাফাৰ আছে যিসকলে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত সুনাম অৰ্জন কৰিছে। আজিকালি অভিভাৱকসকলেও ফটোগ্ৰাফী যে এটা সন্মানজনক পেচা সেইটো উপলব্ধি কৰি নিজৰ সন্তানক এই বৃত্তিৰ প্ৰতি আগুৱাই দিছে। এনেধৰণৰ বাতৰি চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক। বিপুল মজুমদাৰ, গুৱাহাটী।